চহৰৰ ব্যস্ততাৰ মাজত মই কেৱল এই ধুনীয়া বতাৰখন আৰু তোমাৰ সহজ কথাখিনি মিছ কৰোঁ। জানা, চহৰৰ মানুহবোৰে আমাৰ দৰে সৰু সৰু বস্তুবোৰত সুখ বিচাৰি নাপায়, কাৰণ তাত ডাঙৰ ডাঙৰ লাইট থাকে যে। আমাৰ ইয়াততো কেৱল জোনাকহে। সেইটোৱেইটো কথা। তোমাৰ এই জোনাক জাক সঁচাকৈ বৰ মায়াবী, যিটো মই চহৰৰ কৃত্ৰিম পোহৰত নাপাওঁ। আজি 3 মাহেই হ'ল জানা, মই প্ৰতিটো পশ্চিম আকাশত বেলি দুবা গণিছিলোঁ আৰু ভাবিছিলোঁ তুমিও চাগে মোৰ দৰে একেখন আকাশকে চাই আছা বুলি। চাইছিলোঁ আকাশ, প্ৰতিটো সন্ধিয়া। তোমাক মনত পেলাবলৈ মোক কোনো মেছেজ বা ফোনৰ প্ৰয়োজন নাছিল। লগৰে মোক সোধে, যাৰ সৈতে কথা পতাৰ কোনো উপায় নাই, তেওঁৰ ওপৰত তোমাৰ বিশ্বাস কেনেকৈ থাকে? মই মাথো কওঁ যে কিছুমান সম্পৰ্কক সজীৱ কৰি ৰাখিবলৈ মেছেজ বা ফোন কলৰ প্ৰয়োজন নাই। সহজ নাছিল কথাটো। মোৰ কেতিয়াবা বৰকৈ মন গৈছিল তোমাৰ ওচৰলৈ দৌৰি গুচি যাবলৈ, আৰু তেতিয়া মই ভাবিছিলোঁ যদি আমাৰ ভালপোৱা কেৱল এটা ফোন কল বা মেছেজৰ ওপৰত নিৰ্ভৰ কৰে, তেন্তে এই ভালপোৱাৰ কোনো গভীৰতা নাই বুলি। ঠিক কৈছা। বিশ্বাস মানে সেইটো নহয় যে প্ৰতিটো মুহূৰ্ততে কোনে ক'ত আছে সেয়া জানি থকা। বিশ্বাস মানে হ'ল তুমি দূৰত থাকিলেও মোৰ হৃদয়ৰ কোণত তোমাৰ বাবে থকা ঠাইডোখৰ সদায় সুৰক্ষিত বুলি জনাটো। আমাৰ এই মমতাখিনি মই এটা অমূল্য সম্পদৰ দৰে ৰাখিছিলোঁ। মই নিজৰ মনৰ ভিতৰত তোমাৰ লগত কথা পাতিছিলোঁ। কিবা এটা ভাল দেখিলে বা দিনটোত বেয়া পালে তোমাক মই মনে মনে কৈ দিছিলোঁ, আৰু তেতিয়া মই ভাবিছিলোঁ তোমাৰ প্ৰতি থকা মোৰ এই একাগ্ৰতা কোনো বাধ্যতা নহয়, এয়া মোৰ অভ্যাস হৈ পৰিছে। আমি কোনো ডিজিটেল ডিভাইচ অবিহনে এটা সম্পৰ্ক গঢ়ি তুলিলোঁ। আজি আমি ইয়াত থিয় হৈ আছোঁ আৰু আমাৰ অনুভৱবোৰ আগৰ দৰেই সজীৱ হৈ আছে। ইয়াৰ পৰাই প্ৰমাণ হয় যে আমাক একগোট কৰি ৰাখিবলৈ এই পৃথিৱীৰ কোনো যন্ত্ৰৰ প্ৰয়োজন নাই। আমাৰ মাজত এক বিশেষ ধৰণৰ সংযোগ আছে যিটো ভূমিকাৰ হয়। মই তোমাক ভাল পাওঁ বৰষা। তুমি মোৰ কাষত থকাৰ বাবে নহয়, মই নথকাৰ অৱস্থাতে তুমি মোৰ বাবে যিজনী হৈ থকা তাৰ কাৰণেহে। ময়ো তোমাক বহুত ভাল পাওঁ এই ধৈৰ্যৰ বাবে, আৰু যিমানেই দূৰত নাথাকক কিয় নিজৰ মানুহজনৰ কাষত সদায় থিয় দি থকাৰ বাবে। তোমাৰ বাবে মই কিবা এটা আনিছোঁ। এয়া লোৱা, বিহু পালেহি নহয়, তুমি পিন্ধিবা। ব'লা এতিয়া যাম। তুমি আকৌ কেতিয়া আহিবা? তোমাৰ দিয়া মৰমবোৰ মই পাহৰিব নোৱাৰোঁ বৰষা। সেইবাবে চাগে মই বাৰে বাৰে উভতি আহোঁ। ডায়েৰীখনত তোমাৰ বাবে এটি কবিতা লিখিছোঁ, তুমি পঢ়ি চাবা। মই বাট চাম, সেই আকাশৰ তৰাবোৰ সাক্ষী কৰি থলোঁ। তৰাবোৰৰ হাতটো নালাগে বৰষা, তোমাৰ চকুহালৰ বিশ্বাসেই যথেষ্ট। হ'ব নহ'লে মই যাওঁ। হ'ব, যোৱা। জীৱন পথৰে বৰষা, পথিক হবানে মোৰ, এন্ধাৰ ৰাতিৰ জোনাক হবানে মোৰ, বুকুৰ উশাহৰ মধুৰ বতাহ